হ্যালো, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। নমস্কার, মই বৰখাই পুনৰবাৰ সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছো। বৰ্তমান মোৰো ভালে আৰু মই আজি আপোনালোকৰ মাজলৈ লৈছোঁ অন্য এটা ভিডিঅ'। গতিকে ভিডিঅ'টোনো কি দেৰি নকৰিবলৈ তেতিয়াহ'লে ষ্টাৰ্ট কৰোঁ। হেল্ল', আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এটা এম্ব্ৰইডাৰী ভিডিঅ', গতিকে মানে কাপোৰ এম্ব্ৰইডাৰী ভিডিঅ'। গতিকে ভিডিঅ'টো চাবলৈ ব্লগ ষ্টাৰ্ট কৰোঁ আৰু এনেকৈ কৰিছোঁ। এইটো এই ফুলটো মানে ডাঙৰকৈ দিব পাৰে, মই ইয়াত চাৰিটা দিছোঁ, ইয়াত ছটাও দিব পাৰে, কিন্তু মই ছটা দিয়া নাই, চাৰিটা চাৰিটা কৰিছোঁ। এইটো মিডিয়াম চাইজ হয় আৰু মিডিয়াম চাইজত কাপোৰখিনি কাপোৰযোৰ মানে ফুলটো হ'লে খুব ধুনীয়া লাগে, যে মানে দেখিবলৈ বহুত কাপোৰযোৰ মানি নিচিনা লাগে। আৰু এই কাপোৰযোৰ এখন মেখেলা হৈছে, এনেকৈ মেখেলাখনত মই এনেকৈ দুপাৰি দিছোঁ, দেখিছে এইটো দুপাৰি দিছোঁ এনেকৈ। মই কাপোৰযোৰ পিন্ধি পেলাই ভিডিঅ'টো দিম আপোনালোকক, কেনেকুৱা লাগিছে জনাব ভিডিঅ'টো। আৰু এইখন হৈছে চাদৰ, চাদৰখন এই এনেকৈ দি দিছোঁ। এইটো খোজ দি পেলাই পিন্ধিলে পূৰা এটা খোজত ধুনীয়াকৈ এই ফুলকেইপাহ ওলাই যাব। আৰু চাইডটো এনেকৈ কৰিছোঁ, চাইডটো এনেকৈ মেখেলাখনৰ নিচিনাকৈ আগত এটা দিছোঁ আৰু আৰু চাইডত এনেকৈ এটা এটা দি দিছোঁ এনেকৈ, দেখিছে। আৰু গতিকে কাপোৰযোৰ মই পিন্ধি পেলাই কেনেকুৱা লাগিছে আপোনালোকক দেখাম আৰু কেনেকুৱা লাগিছে ক'ব। আৰু প্ৰথম মই যিযোৰ মানে মই হাত চিলাই কাপোৰ কৰিছিলোঁ সেইযোৰ মই আপোনালোকক দেখালোঁ। আৰু ছেকেণ্ডযোৰ হৈছে মোৰ ৰিবন এম্ব্ৰইডাৰী কাপোৰ আৰু সেইযোৰ মই আজি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম। গতিকে মোৰ ৰিবন এম্ব্ৰইডাৰী ছেকেণ্ডযোৰ কাপোৰ চাওকচোন কেনেকুৱা হৈছে আৰু কমেণ্ট কৰিবলৈ নিশ্চয় নাপাহৰিব। যদি ভাল লাগিছে কমেণ্ট কৰিব কাপোৰযোৰ। আৰু ফাৰ্ষ্ট টাইম কৰিছোঁ ৰিবনৰ কাপোৰ, আজিলৈকে কৰি পোৱা নাছিলোঁ, আজিয়ে ফাৰ্ষ্ট কৰিছোঁ, কিন্তু কেনেকুৱা হৈছে জনাব। এইখন হৈছে মেখেলাখন, স্কাই ব্লু হয়। আৰু গতিকে মেখেলাখন মই এনেকৈ দিছোঁ, ফুল তলত তিনিটা দিছোঁ, ওপৰত তিনিটা দিছোঁ আৰু একেবাৰে ওপৰত এনেকৈ এটা এটা ফুল দি পেলাই ওপৰত তিনিটা এনেকৈ পাত দিছোঁ। এইখন এইখন হৈছে মেখেলাখন। আৰু কেনে মই পিন্ধিছোঁৱেই, পিন্ধি পেলাইতো মই ভিডিঅ' দিমেই, তাত দেখিবই গোটেই কাপোৰযোৰ ধুনীয়াকৈ। আৰু লগতে মই কাপোৰযোৰ তৈয়াৰ কৰা অকণ অকণ ক্লিপো লৈ থৈছোঁ, গোটেই কাপোৰযোৰ তৈয়াৰ কৰাটো ক্লিপ ল'ব পৰাটো সম্ভৱ নহয় এনেও, গতিকে অকণমান অকণমান হ'লেও ক্লিপটো মই লৈ থৈছোঁ, তাৰো দেখাম। আৰু এইখন মেখেলাখন নিশ্চয় দেখিলে, ব্লাউজৰ পিচটো মই এতিয়া মানে মই চিলাব দিলোঁ, গতিকে মোৰ লগত নাই পিচটো। আৰু এইখন হৈছে চাদৰখন, একে কালাৰ হয় চাদৰখনত। মই তিনিটা এনেকৈ হেভি ফুল দিছোঁ, এইটো দিছোঁ এটা আগ
तुम्हार ही से मोर।